হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক নগাঁৱত আটক। বিৰোধৰপে আগবাঢ়িছিল সত্যৰঞ্জন বৰাৰ মিছিল। উদ্দেশ্য আছিল আমিনুল ইছলামৰ বাসগৃহ ঘেৰাও কৰিব। প্ৰথমে গুৰুজনাৰ জন্মস্থান পবিত্ৰ বটদুৱা থানত উপস্থিত সত্যৰঞ্জন বৰা। গুৰুজনাৰ জন্মস্থানতেই ইছলাম কেন্দ্ৰিক কটাক্ষ বৰাৰ। এই যে কৈছোঁ নহয়, মানুহৰ ব্যৱহাৰে বোলে মানুহৰ পৰিচয়। আমাৰ অসমীয়া কথা এষাৰ আছে, এতিয়া মই ভাবিছিলোঁ ইয়াত এখন সুস্থ সমাজ পাম। আকৌ একেটা কথাই ক'ব লাগিব, মানে মুছলমানৰ চৰিত্ৰ এইটো নেকি যে কোনোবা আহিলে কাটিম, মাৰিম, জোতাৰ মালা পিন্ধাম? তেওঁলোকে বৰঞ্চ এইটোহে ক'ব লাগিছিল, আমি ঠিকেই আছোঁ, সত্যৰঞ্জন বৰা ভুল যিটো কৈ থাকে। বটদ্ৰুৱাতে সত্যৰঞ্জন বাহিনীৰ আলোচনা চলিল। ঘেৰাও কৰিব আমিনুল ইছলামৰ বাসগৃহ। গাৰ সমস্ত জোৰ দি হ'লেও যাব সত্যৰঞ্জন। নগণ্য সংখ্যক নিৰাপত্তাৰক্ষী দেখি কনফিডেন্স বাঢ়িল সত্যৰঞ্জনৰ। আগবাঢ়িল সত্যৰঞ্জন বাহিনী। বটদ্ৰুৱাৰ শান্তিজান বজাৰত বাধা ৰূপ আৰক্ষীৰ। কোনোপধ্যে আমিনুল ইছলামৰ বাসগৃহত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ নিদিয়ে সত্যৰঞ্জন বৰাক। কিন্তু নুবুজে নুশুনে আকুৰ গোচ সত্যৰঞ্জনে। ঘণ্টাজুৰি সত্যৰঞ্জনক বুজাই ভাগৰি পৰিল আৰক্ষী বিষয়া। নৰম মাতত গৰম সত্যৰঞ্জন। আৰক্ষীক উদ্দেশ্যি উচ্চ বাচ্য সত্যৰঞ্জনৰ। তাৰ পিছতেই আটক কৰিবলৈ বাধ্য হ'ল আৰক্ষী বিষয়া। আকুৰ গোচ সত্যৰঞ্জনক ঠেলিয়াই গতিয়াই লৈ গ'ল থানালৈ। সত্যৰঞ্জনক আটক কৰাৰ পিছতেই সত্যৰঞ্জনৰ সমৰ্থকসকলে নানা শ্লোগানেৰে কঁপাই তোলে আকাশ বতাহ। হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক আটক কৰাৰ পিছতে সুখৰ বন্যা বৈছে ধিঙৰ বিধায়ক আমিনুল ইছলামৰ বাসগৃহত। সাম্প্ৰদায়িক মন্তব্যৰে সদায় চৰ্চাত থকা এই সত্যৰঞ্জন কাৰ আশীৰ্বাদেৰে আশীৰ্বাদ পুষ্ট, সেয়াহে লক্ষণীয়। বটদ্ৰুৱাৰ পৰা নৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।